নমস্কাৰ মই সৰদালি এই মুহূৰ্তত আন এটা গুৰুত্বপূৰ্ণ খবৰ লৈ আনিছো কাইলৈ জম্মু কাশ্মীৰত অনুষ্ঠিত হ'ব বিধানসভাৰ নিৰ্বাচন বিধানসভাৰ প্ৰথম পৰ্যায়ৰ নিৰ্বাচন অনুষ্ঠিত কৰা হ'ব 24টা কৈ সমষ্টিত অনুষ্ঠিত কৰা হ'ব নিৰ্বাচন আৰু বৰ্তমান আচলতে প্ৰস্তুতি সম্পূৰ্ণ কৰি তোলা হৈছে আইন শৃংখলা বজাই ৰাখিবৰ বাবে সকলোবিলাক ব্যৱস্থা কৰা হৈছে আমি দৃশ্য দেখুৱাইছো এই মুহূৰ্তত জম্মু কাশ্মীৰত কাইলৈ অনুষ্ঠিত হ'ব বিধানসভাৰ নিৰ্বাচনৰ প্ৰথম পৰ্যায়ৰ নিৰ্বাচন অনুষ্ঠিত হ'ব 24টা কৈ সমষ্টিত অনুষ্ঠিত কৰা হ'ব ভোট গ্ৰহণ কৰা হ'ব দৃশ্যাংশ আমি দেখুৱাইছো এই মুহূৰ্তত কাইলৈ জম্মু কাশ্মীৰত বিধানসভা নিৰ্বাচন ৰাজ্যখনৰ 24টাকৈ সমষ্টিত কাইলৈ হ'ব ভোট গ্ৰহণ দক্ষিণ কাশ্মীৰৰ 16টাকৈ সমষ্টি আৰু জম্মুত 8টাকৈ সমষ্টিত কাইলৈ আছে ভোট গ্ৰহণ এই মুহূৰ্তৰ গুৰুত্বপূৰ্ণ খবৰ বুলি ক'ব লাগিব কিয়নো বিভিন্ন সময়ত জম্মু কাশ্মীৰ উত্তপ্ত হৈ থকা দেখিবলৈ পোৱা যায় জম্মু কাশ্মীৰত হিংসাত্মক ঘটনা হৈ থকা দেখিবলৈ পোৱা যায় আৰু তাৰ মাজতে সকলোৰে এটাই প্ৰশ্ন উত্থাপন হৈছিল যে এই বিধানসভা নিৰ্বাচনখন সুকলমে অনুষ্ঠিত কৰিব পাৰিব নে নোৱাৰে আৰু কাইলৈ অৱশেষত সেই দিন আহি পৰিলে 24টাকৈ সমষ্টিত কাইলৈ হ'ব ভোট গ্ৰহণ জম্মু কাশ্মীৰৰ নিৰ্বাচনক লৈ কটকটীয়া নিৰাপত্তা ব্যৱস্থা গঢ়ি তোলা হৈছে নেশ্যনেল কনফাৰেন্স আৰু কংগ্ৰেছ মিত্ৰতাত অৱতীৰ্ণ হৈছে দক্ষিণ কাশ্মীৰত পিডিপিৰ শক্তিশালী ভোট আছে আৰু পিডিপি আৰু নেশ্যনেল কনফাৰেন্স এই দুয়োটাই হৈছে জম্মু কাশ্মীৰৰ মূল ৰাজনৈতিক দল 370 অনুচ্ছেদ বাতিলৰ পাছত জম্মু কাশ্মীৰত অনুষ্ঠিত হ'বলগীয়া নিৰ্বাচনক লৈ এতিয়া ব্যাপক চৰ্চা অব্যাহত থকা দেখিবলৈ পোৱা গৈছে বিভিন্ন সময়ত সেনা সন্ত্ৰাসবাদীৰ মাজত সংঘৰ্ষৰ সৃষ্টি হয় জম্মু কাশ্মীৰত উত্তপ্ত হৈ থাকে প্ৰায় আচলতে জম্মু কাশ্মীৰ অগ্নিগৰ্ভ হৈ থাকে আৰু তাৰ মাজতে এতিয়া নিৰ্বাচন হ'বলগীয়া আছে এই নিৰ্বাচন অনুষ্ঠিত কৰা হ'ব কাইলৈ প্ৰথম পৰ্যায়ৰ ভোটগ্ৰহণ হ'ব ৰাজ্যখনৰ 24টাকৈ সমষ্টিত কাইলৈ ভোটগ্ৰহণ আৰু তাৰ বাবে পূৰ্বে আচলতে এই কথা চৰ্চাত আহিছে কিয়নো 370 অনুষ্ঠিত বাতিলৰ পাছত জম্মু কাশ্মীৰত অনুষ্ঠিত হ'বলগীয়া এই নিৰ্বাচনটোক লৈ এতিয়া ব্যাপক চৰ্চা অব্যাহত থকা দেখিবলৈ পোৱা গৈছে আৰু দেখো যে ৰাজ্যখনত আছে 90টাকৈ সমষ্টি আৰু প্ৰথম পৰ্যায়ত অৰ্থাৎ কাইলৈ অনুষ্ঠিত হ'ব ভোটগ্ৰহণ মুঠ 3টা পৰ্যায়ত ভোটগ্ৰহণ অনুষ্ঠিত কৰা হ'ব আৰু চৰকাৰ গঠন কৰিবলৈ হ'লে যিকোনো দলে 44খন আসন দখল কৰিব লাগিব পুনৰবাৰ জনাই আছো কাইলৈ জম্মু কাশ্মীৰত বিধানসভা নিৰ্বাচন অনুষ্ঠিত কৰা হ'ব প্ৰথম পৰ্যায়ৰ বাবে 24টাকৈ সমষ্টিত হ'ব ভোটগ্ৰহণ আৰু এই নিৰ্বাচনটোক লৈ তৎপৰ হৈছে এতিয়া পুলিচ প্ৰশাসন সকলো তৎপৰ হৈছে কটকটীয়া নিৰাপত্তা ব্যৱস্থা গঢ়ি তোলা হৈছে যিহেতু জম্মু কাশ্মীৰ বিভিন্ন সময়ত অগ্নিগৰ্ভ হৈ থাকে বিভিন্ন সময়ত উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হয় জম্মু কাশ্মীৰত তাৰ মাজতে 370 অনুষ্ঠিত বাতিলৰ পাছত জম্মু কাশ্মীৰত অনুষ্ঠিত হ'বলৈ গৈ আছে বিধানসভাৰ নিৰ্বাচন আৰু বিধানসভাৰ নিৰ্বাচনৰ বাবে এতিয়া ব্যাপক চৰ্চা অব্যাহত আছে আৰু কাইলৈ ৰাজ্যখনৰ 24টাকৈ সমষ্টিত ভোটগ্ৰহণ হ'ব দক্ষিণ কাশ্মীৰৰ 16টাকৈ সমষ্টি আৰু জম্মুত 8টাকৈ সমষ্টিত কাইলৈ হ'ব ভোটগ্ৰহণ জম্মু কাশ্মীৰৰ নিৰ্বাচনক লৈ এতিয়া কটকটীয়া নিৰাপত্তা ব্যৱস্থা গঢ়ি তোলা হৈছে যিকোনো খবৰৰ বাবে যোগাযোগ কৰক 7099017 অথবা 7099017